পানী আহিছে, কালিৰ পৰা এইটো বহুত জোৰত পানী বাঢ়ি আছে। এইভাগে যেতিয়া পানীটো বান্ধি থাকিবলৈ হয়, তেতিয়াহ'লে আমাৰ এতিয়া নতুনকৈ যিটো বান্ধ বনাইছে, সেই বান্ধলৈ আমাৰ শংকা আহিছে। গতিকে যদি পানী নুশুকায় বা বাঢ়ি থাকে, এই পানীলৈ আমাৰ অত্যন্ত ভয় আহিছে। মানে কি ক'ম, বা এতিয়া শেহতীয়া পানী এইবছৰ শেষত আহিছে, ডাঙৰ পানী এইবছৰ হোৱাই নাছিলে, গতিকে ৰাইজ আনন্দত আছিলে। এতিয়া এইবাৰ শেহতীয়া পানীয়ে ৰাইজক অকণমান দুখত পেলাব লৈছে। ক'ম আমাৰ দুখৰ বিষয়ে, ই কাতিমহীয়া কোৰ এজাক বৰষুণৰ কালি পৰহিৰ পৰা পানী ইমান দল লোপ হেণ্ডল লোপকৈ বাঢ়িছে, ফেনে ফটোকাৰে বাঢ়িছে। ই ব্ৰহ্মপুত্ৰৰ গড়াৰ কিনাৰৰ পৰা মাত্ৰ দুনল আঁতৰত থকা আমাৰ বিদ্যালয়খনৰ প্ৰতি যথেষ্ট শংকা আহিছে। কেইদিনমানৰ আগতে পঞ্চায়তৰ যোগেদি এটি মথাউৰি নিৰ্মাণ কৰা হৈছিল। মথাউৰিটি পাই আমি যথেষ্ট আনন্দিত হৈছিলোঁ। সময়মতে স্কুল আহিব পাৰিম, সময়মতে যাব পাৰিম, কাৰণ পানী আহিলেই আমাৰ ইয়াৰ পৰা স্কুলৰ পৰা বা ঘৰৰ পৰা আহ যাহ কৰোঁতে আমাৰ যিটো অসুবিধা হয় পানীত, সেই অসুবিধাখিনি দূৰ হোৱাত আমি যথেষ্ট সকাহ পাইছিলোঁ। আমিয়েই নহয়, ৰূপৈমুখ অঞ্চলবাসীৰ সমগ্ৰ ৰাইজ, ছাত্ৰ ছাত্ৰী, স্কুলীয়া, কলেজীয়া, বেপাৰ বাণিজ্য, ৰোগীকে আদি কৰি মাত্ৰ এইটোৱে আমাৰ একমাত্ৰ যোগাযোগৰ পথ। সেই পথটিৰ কাৰণে এতিয়া যথেষ্ট শংকাৰ কাৰণ হৈ পৰিছে, যিহেতুকে পানী এয়া আহি খুন্দা মাৰি ৰৈ আছেহি। কোন তিলিকত কি হয়, আগৰ 88 চনৰ পুনৰ বিপৰ্যয় হয় নেকি, তাৰে আমি শংকা কৰিছোঁ। এইহেতু এতিয়ালৈকে আমি বিদ্যালয়ত ছাত্ৰ ছাত্ৰীসকলক লগত লৈ কেতিয়া পানী পায়, কেতিয়া বিদ্যালয়খনৰ সা সৰঞ্জাম সা সম্পত্তি আমি সুৰক্ষিত কৰিম, সেইটো ভাবি আছোঁ। আৰু ক'বলৈ বিশেষ নাই, কিন্তু ৰাস্তাটোৰ কাৰণে এটাই অত্যন্ত বিপদজনক কাৰণ হৈ পৰিছে, যে তেনে বালি মাটি, শুদ্ধ বালি মাটিত মথাউৰিটো নিৰ্মাণ কৰা হৈছে। বৰষুণৰ পানীয়ে হুৰাহুৰে খহাই নিয়ে, এই খহাই নিয়াৰ ফলত অতি শীঘ্ৰে বান্ধটো ছিগি যোৱাৰ ভয় আছে। আৰু এই ক্ষেত্ৰত কৰ্তৃপক্ষক, পঞ্চায়তেই হওক বা ঊৰ্ধ্বতন কৰ্তৃপক্ষই হওক, অলপ মন কাণ দি চকু কাণ দি যিবোৰ বৰষুণে খহাই নিছে সেইবোৰ অলপ অনতিপলমে সোনকালে যাতে অকণমান ফিল আপ কৰি দিয়ে, তাৰ বাবে আমি কৰ্তৃপক্ষৰ ওচৰত বিনম্ৰ অনুৰোধ জনাইছোঁ। নহ'লে আমাৰ একো গত্যন্তৰ নাই।